गाइज वेलकम बेक टू माय यूट्यूब चेनेल अनिकेत सौरभ बरा और आज आम भाई आज भाई और मैं आम इतना बर्तमान गई आसो बागजान बागजान राजदहा खा गई बागजान गम पाए सके नाम तो शुनी से किसुद आगत बहुत डांगरक घटना एटा घटी तर तो तले गई आसो इतना काजदहा खाने तो बोल चाँ काजदहा केनेकुवा कि परिस्थिति कि चाह आपन तो बोल ताते लग पाई आम पालोहि बर्तमान काकोपथार काकोपथार भारती एटाक लग कोबो भारती तो जाबो माने जिमानखिनि आशा करिछिलो तातकै दह गुण बेसि मानु एफाले आछे भाई एटा सुनील नमस्कार सोमे आम चारिदारना বিচুদে ধোয়া কন্দুয়া দিছে হেফালে যাব লাগবো আমার পাখি পালোহি নমস্কার নমস্কার কোয়া যতে ততে লগ পাই যাওয়া মানুষ ভাল লাগে আজি কাজত বাগদানের কাজত লগ পালেও ভাল লাগিছে বহুত মানুষ হয়েছে পঁচিশ জন মৃতকর আদ্য শ্রাদ্ধ অর্থাৎ দহাকাজ আমার ভাষাত দহাকাজ পাতিছে আমি আহিছো ভাল লাগিছে দহাকাজলে আহিলে একদম বেছিকে ধোঁয়া খোৱা হয় ধোঁয়া একদম মানে ফিলিংস লৈ আছো আৰু একে ঠাইতে কন্দুৱাই দিয়া আৰু কৰি আছো আৰু ভাল লাগিছে পুৰা লগ পাই ভাল লাগে সবেই ইয়াৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব যিসকলে নতুনকৈ আহিছে তেওঁলোকে লাইক কমেন্ট শ্বেয়াৰ কৰি দিব ভাল লাগিব আৰু মোৰ এটা চেনেল আছে দি ৰানা ব্লগছ বুলি বহুত বেছি ভিডিঅ' বনোৱা নহয় তথাপিও মাজে মাজে কেতিয়াবা কেতিয়াবা আপলোড দি থাকোঁ দুই এটা সকলোৱে সহযোগ কৰিব ছাবস্ক্রাইব কৰিব শ্বেয়াৰ কৰি দিব ভাল লাগিব ধন্যবাদ আকৌ হেয়াক লগ পালোঁ আজ ধৰাজ খাব আহিলোঁ বঢ়িয়া অভিজ্ঞতা মৰাণ জনগোষ্ঠীৰ কাজ কাজত আৰু আমাৰ বন্ধু সৌৰভৰ ইউটিউব চেনেলটো সকলোৱে অলপ সহায় কৰি দিব ল'ৰাটো যাতে ওপৰত উঠক ল'ৰাটো খেতিও কৰিছে আৰু খেতি খেতিও কৰিছে ছাগলী খেতি ছাগলী খেতি খেতি আৰু সেইটো খেতিয়ে খেতিয়ে পটককৈ লগ পালোঁ প্ৰথমে অথনি ফোন কৰা নাহোঁ বুলি কৈছিলে আহোঁ বুলি এইটো নহয় বেলেগ জেগাত আছোঁ বুলি কৈছিলে এতিয়া আহি মানে লগ পালোঁ অকস্মাতে মানে ঘপককৈ ওলাঙি জহলোঁ এইফালে এটা আচলে আৰি গিয়া মাংস বনাই আছে এতিয়া হেৰি গিয়া এই ৰান্ধনি দেখিছে ৰান্ধনি পানী ঢালি যে দেখিছে নাই মিনাই লোৱাটাহে ঢালে সাংবাদিক মানুহ যে মিনাই লোৱাটাহে ঢালে ইয়াত আহি আহি খুৰী এটা লগ পালোঁ খুৰী এটা ভাত উলিয়াই দিছে আজি এদিনীয়াকৈ লগ পাইছোঁ কোনো ঘৰ হয় আপোনালোকে অঁ বগাঁও পাইছে বহুত ভাল লাগিলে খুড়ীহঁতে খালে নাই পিছে খুড়ীহঁতে খালে নাই আপোনালোকে তো এতিয়া আমিও খাম পকাই এফালে এইফালে ভাই আছে আৰু এইফালে পপু ইমান ভাল লাগিলে এইফালে গৈ থাকোঁতে মানে ঘূৰিটো মাটিখিনি মাটিখিনি মানে এনেই গৈহে আছিলোঁ ৰাস্তাফালে ভাত খাই লৈ সেয়া খালে একদম আহি পূৰা মাৰি আছোঁ মাছ পূৰা মজা এই পিছ মাংস মাংস মাছ মাছ দিছে মাংস দিছে চব ঘূৰিটো এতিয়ালৈকে খুৱাই নাই খাব লাগিছে হৈ মই যাব ঘূৰি তো এতিয়া খাই লওঁ খোলা আছে
তো দুটা পার্টত পার্টিশন কৰিছে এক নম্বৰ পৰা খোলা খিনি এইটো সাইডত আছে ইয়াতে মাজতে এখন জেওৰা আছে তো এইটো সাইডত নোজোৰা কাৰণে আকৌ এফালে দি দিলে আকৌ এফালেও আছে সকলো ফালে আছে খোলা চেলি এতিয়ালৈকে দহা কাজত মোৰ ছেকেণ্ড টাইম বুলি ক'ব লাগিব ফাৰ্ষ্ট খাইছিলোঁ কি কয় বৰগাঁৱত খাইছিলোঁ আৰু ছেকেণ্ড টাইম আহিছোঁ আপোনাৰ বাগজান তো ছেকেণ্ড টাইম এক্সপিৰিয়েঞ্চ মানে মানুহ চাওক মানুহ এতিয়া লাহে লাহে বহুতখিনি কমিলে মানে গৈ আছে আৰু ইয়াত একচুৱেলি দহা কাজত কি হয় মই গম পোৱাত মানে খোলাত ভাত খাই মেলি চব গুচি যায় ইয়াৰ পৰা কোৱা পোকেনে এনেই কি কি কৈ দিয়াচোন এবাৰ মই আগতে ভালকৈ নাজানো তাৰমানে সঁচা কথা ক'বলৈ একচুৱেলি ইয়াত খাই বৈ গোটেই ৰাতি সভা গায় ন নামঘৰত খাই বৈ মেলি নামঘৰলৈ যায় একচুৱেলি কিছুমান আৰু ঘৰলৈ যায়গৈ আৰু ৰাতি বুলি ৰাতি গোটেই ৰাতি থাকিব নোৱাৰি কিন্তু নামঘৰত সেৱা কৰে তাৰমানে সেৱা কৰে মানে কি হ'ল এতিয়া ইয়াত এই কেৰাহী চেৰাহী যিবিলাক থাকে নহয় এইফালৰ পৰাই যোগান ধৰা হয় মানে যাৰ যাৰ একচুৱেলি দহা কাজ মানে কি হ'ল দহা কাজ মানে হ'ল মানুহবিলাকে মানে মৰে ন মানুহ এজন যদি মৰে তাৰপিছত তিলনি হয় তিলনিৰ পিছত দহা কাজ এইবিলাক হয় দহা কাজত কি হয় কাজত দহা পাতে দহা পিছতহে পাতে তিনিদিনত তিলনি দহদিনত দহা তেনেকৈ কুৰি দিনত কাজ পাতে তো কিন্তু কাজটো ৰখাই থৈ দিয়া হয় তাতে মানে গোটেই গাঁওখনৰ যিমানবিলাক মৃতক থাকে মানে তেওঁলোকক একগোট কৰি মানে তেওঁলোকৰ গোটেই এটা মানে নিৰ্দিষ্ট মানুহ মানে ইমানজনমান মানুহ হ'ল বুলি ক'লে মানে সিহঁতৰ মাজত তেতিয়াহে পাতে মানে কি হয় মানে খৰচো বহুতখিনি হয় ন খৰচো বহুতখিনি হয় গতিকেলৈ মানে গোটেই ৰাইজৰ লগত সহযোগিতাৰে মানে কমেও 35-40 বা 45 বা 50 তেনেকৈ মানে 100 জনৰ বা 200 জনৰলৈকেও মানে কাজখন পতা হয় তো তেনেকৈ গোটেইখিনি মিলি পেলাই কাজখন পতা হয় এইটো একচুৱেলি অকল মৰাণ জনগোষ্ঠীৰ মানুহতে প্ৰচলিত নে বেলেগবিলাকো পাতে বাৰু মইতো বেলেগৰ যোনখিনি মটক আছে মটকখিনিৰ মাজত দেখিছোঁ আহোমৰ বা সেইবিলাকো দেখা নাই মৰাণৰ মাজত আৰু মটকৰ মাজত এইটো বস্তু দেখিছোঁ কিন্তু মটকৰ মাজত দেখিছোঁ যদিও মৰাণৰ মাজত বেছিকৈ এইটো প্ৰচলিত মানে মৰাণৰ মাজত এইটো বেছিকৈ চলে আহি আহি জুয়েকুৱা পালোঁ গোটেইকেইটা ইয়াতে জীয়াইছোঁ আৰু জুয়েকুৱা পাইছোঁ ঠাণ্ডা যিহেতু এইফালে চলি আছে ইয়াত বহুতখিনি খোলা খাই বৈ গ'লেই মানুহ সেইফালে চলি আছে ইয়াৰ পৰা সেই আপোনালোকক দেখাইছিলোঁ যে পাৰ্টিশ্যনটো আছে তাৰ ইটো ছাইডততো এতিয়ালৈকে মানে উঠা নাই তাৰপৰা আকৌ এইটো ছাইডত আৰু আছে মানে তো ফাইনেলি আমি দহা কাজ খালোঁ খাই পেলাই এতিয়া আমি যাব লৈছোঁ সেইবিলাক দেখিছে চব খালী হৈছে সকলোৱে কাজ খাই ঘূৰা ঘূৰি হৈছে আমিও ঘূৰা ঘূৰি হ'ব লাগিব যিহেতু বিচুটি আন্ধাৰ হৈ আছে এতিয়া পোহৰ হৃদয়ৰে হাস্তানা